এইটো গ'ল প্ৰথম যিটো পদ আছে সেইটো পদটো গ'ল। আশা কৰিছোঁ তোমালোকে বুজিব পাৰিছা। তাৰপিছৰ দ্বিতীয় নম্বৰ যিটো পদ আছে, দ্বিতীয় নম্বৰ পদটোত আছে মিয়াৰে ঘৰ আৱ সুন্দৰ শ্যাম, তুম আয়া বিন সুদ নহি মেৰো পিৰি পৰি জেছে পাণ, মিয়াৰে আশা অৱৰ ন স্বামী এক তিহাৰ ধ্যান, মীৰা কে প্ৰভু বেগ মিল অভ ৰাসজী মেৰো মান। এইটোৰো তেনেকুৱাকৈ মই অৰ্থ কৈ দিবলৈ চেষ্টা কৰিম আৰু তোমালোকে লিখি ল'বা দৰকাৰ হয়। মিয়াৰে ঘৰ, মিয়াৰে মানে মোৰ, ঘৰ মানে ঘৰ, আৱ আৱ মানে আহক বা আহা, সুন্দৰ শ্যাম সুন্দৰ শ্যাম বা কৃষ্ণ বা ভগৱান, তুম আয়া বিন সুদ নহি মেৰো কৈছে তুম মানে তুমি, আয়া বিন যদি নাহা, আয়া বিন সুদ নহি মেৰো, সুদ মানে চেতনা, নহি নাথাকে, মেৰো মেৰো মানে মোৰ, পিৰি পৰি জেছে পা যেনেকুৱাকৈ পিৰি পিৰি মানে পকি যা, পৰি মানে পকি যোৱা, পিৰি পৰি পকি যোৱা, জেছে যেনেকুৱা পাণ, পাণ মানে পাণ। তাৰপিছৰ লাইন আছে মিয়াৰে আশা অৱৰ নচোৱা আমি, মিয়াৰে মানে মোৰ, আশা মানে আশা, অৰ মানে আৰু, ন ন মানে নাই, স্বামী স্বামী মানে ভগৱান বা কৃষ্ণ, এক তিহাৰো ধ্যান, এক মানে কেৱল বা এটাই মানে ইয়াতে হ'ব কেৱল, তিহাৰো তিহাৰো মানে তোমাৰে, ধ্যান মানে ধ্যান কৰা বা ভক্তি কৰা। তাৰপিছৰ লাইনত আছে মীৰা কে প্ৰভু বেগ মিল অৱ, মীৰা মীৰা কে প্ৰভু, মীৰাই কৈ আছে প্ৰভু মানে ভগৱান, বেগ বেগ মানে জলদি, মিল মানে মিলা লগ কৰা, অৱ অৱ মানে এতিয়া, ৰাস ৰাস মানে ৰখা, যি যি মানে নিজৰ কথা কৈছে, মেৰো মোৰ, ৰাস যি মেৰো মান, মান মানে সন্মান। তো এইটোৰ অৰ্থটো যদি মই কওঁ তেনেহ'লে এনেকুৱাকৈ হ'ব মিয়াৰে ঘৰ আৱ সুন্দৰ শ্যাম, হে সুন্দৰ শ্যাম বা হে ভগৱান হে কৃষ্ণ, তুমি কি কৰা মোৰ ঘৰত আহা, তুম আয়া বিন সুদ নহি মেৰো, যেতিয়ালৈকে তুমি নাহা তেতিয়ালৈকে মোৰ কোনো ধৰণৰ চেতনা শক্তি নাথাকে, পিৰি পৰি যাইছে পাণ যেনেকুৱাকৈ পাণ এটা শুকাই যায় পকি যায়, ঠিক তেনেকুৱাকৈ তোমাৰ অবিহনে মই পকি যাওঁ বা শুকাই যাওঁ, মিয়াৰে আশা অৱৰ্ণ স্বামী কৈছে হে স্বামী হে ভগৱান হে কৃষ্ণ, মোৰ আৰু তোমাৰ অবিহনে বেলেগ কোনো আশা নাই, মই কাৰো শ্ৰীচৰণৰ চৰণত নিজকে আত্মসমৰ্পণ নকৰোঁ বা ভক্তি নকৰোঁ, বেলেগৰ ধ্যান মই নকৰোঁ, এক তিহাৰো ধ্যান কেৱল মই তোমাৰেই ভক্তি বা ধ্যান কৰোঁ। তাৰপিছৰ লাইন মীৰা কে প্ৰভু বেগ মিল অৱ, মীৰাই কৈ আছে হে মোৰ প্ৰভু তুমি জলদি আহি মোক এতিয়াই লগ কৰা, ৰাসজী মেৰো মান আৰু তুমি মোৰ সন্মান ৰক্ষা কৰা। এইটো যদি হিন্দীত কোৱা হয় তেনেহ'লে এনেকৈ হ'ব মিয়াৰে ঘৰ আৱ সুন্দৰ শ্যাম, হে ভগৱান তুম কবি মেৰে ঘৰ মে আৱ।
हे सुंदर श्याम, हे सुंदर भगवान, हे सुंदर कृष्ण, तुम कभी मेरे घर आओ। तुम आया बिन शुद्ध नहीं मेरो। जब तक तुम मेरे घर में नहीं आते हो, तब तक मुझे शुद्ध या शयन नहीं मिलता। पीरी परी जैसे पान, जिस तरह से एक पान पक जाता है, ठीक उसी प्रकार मैं भी तुम्हारे बिना पक जाती हूँ। मेरे आशा और न स्वामी, मेरा मेरी और तुम्हारे बिना और कोई आशा नहीं है या और किसी का भक्ति में नहीं करती हूँ। एक तिहारो ध्यान, सिर्फ तुम्हारी ही ध्यान करती हूँ या ध्यान में लगी रहती हूँ। मीरा के प्रभु बेग मिलो। मीरा कहती है कि हे प्रभु, अब तुम जल्दी से आकर मुझसे मिलो। राशो जी मेरो मान, और तुम मेरे मान या सम्मान रक्षा करो। এইটো গল দ্বিতীয় নম্বৰ যিটো পদ আছিল সেইটো। তাৰপিছত আছে তৃতীয় নম্বৰ পদ বা অন্তিম পদ যিটো দিয়া আছে সেইটো।